এইখিনিতে চ স্বাগতম জনালোঁ ডিফেন্স আছাম ইউটিউব চেনেললৈ। চব মানুহীসকল, ইতিমধ্যে হয়তো আপোনালোকে গম পাইছে পুনৰ নতুনকৈ পদখালি হৈছে 38,926 38,926টা পদ ইতিমধ্যে মুকলি কৰা হৈছে আৰু এই পদবিলাকৰ ইতিমধ্যে অনলাইন আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈ গৈছে। আৰু এই পদবিলাকত কেনেকৈ এপ্লাই অনলাইন কৰিব আৰু এই পদবিলাকত এপ্লাই অনলাইন কৰিবলৈ মিনিমাম কোৱালিফিকেশ্যন লাগিব, আপোনালোকৰ মেট্ৰিক পাছ, আৰু এই পদবিলাকত কোনো ধৰণৰ এক্সাম নহয়, কোনো ধৰণৰ ইণ্টাৰভিউ নহয়, কেনেকৈ আপোনালোকৰ ছিলেকশ্যন কৰিব সকলোবিলাকৰ ডিটেইলছতে মই আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে জনাম। চ' ভিডিঅ'টো সম্পূৰ্ণৰূপে চাই থাকিব আৰু যদিহে আপোনালোকে আমাৰ প্ৰথমবাৰ কাৰণে আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। চ' বনমানীসকল, এইটোৱে অফিচিয়েল ৱেবছাইট। এই অফিচিয়েল ৱেবছাইটটোতে আপোনালোকে ইণ্ডিয়ান পোষ্ট অফিচৰ ফালৰ পৰা যি 38,926টা পদ মুকলি কৰা হৈছে, এই পদবিলাক এই অফিচিয়েল ছাইটটোতে আপোনালোকে এপ্লাই অনলাইন কৰিব লাগিব। প্ৰথমতে আপোনালোকে ৰেজিষ্টাৰ কৰিব লাগিব। ৰেজিষ্টাৰ কৰি পিনে আপোনালোকে কমপ্লিট কৰাৰ পিছত নেক্সট আপোনালোকৰ পে'মেণ্ট, ছেকেণ্ড ষ্টেপত আপোনালোকে পে'মেণ্ট কাটিব লাগিব। যদিহে আপোনালোকে অ' বি চি জেনেৰেল কেণ্ডিডেট হয় মেল, তেতিয়া আপোনালোকে 100 ৰুপিজ কাটিব লাগিব। ফিমেল কেণ্ডিডেটবিলাকে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ কাটিব নালাগে, অনলি জেনেৰেল আৰু অ' বি চি মেল কেণ্ডিডেটবিলাকেহে 100 ৰুপিজ কাটিব লাগিব। পে'মেণ্ট কটাৰ পিছত নেক্সট ষ্টেপটো হৈছে আপোনালোকৰ এপ্লাই অনলাইন। আপোনালোকে ফাৰ্ষ্ট ৰেজিষ্ট্ৰেশ্যন কৰিব, তাৰপৰা নেক্সট পে'মেণ্ট কাটিব, তাৰপৰা নেক্সট আপোনালোকে এপ্লাই অনলাইন কৰিব লাগিব। আৰু ইতিমধ্যে এই পদবিলাকৰ এপ্লাই অনলাইন হৈ আছে 2/5/2022ৰ পৰা 5/6/2022লৈকে এই পদবিলাকৰ এপ্লাই অনলাইন চলি থাকিব। আৰু এতিয়া মেইন কথাটো হ'ল, যিহেতু আমাৰ অসমৰ কাৰণে কিমান পদ আছে, আমাৰ অসমৰ কাৰণে প্ৰায় মিনিমাম আপোনালোকে পদ দেখিবলৈ পোৱা যাব 1100+ আপোনালোকে পদ দেখিবলৈ পোৱা যাব। আসামিজ অসমীয়া লেংগুৱেজৰ কাৰণে মিনিমাম পদ আছে আপোনালোকৰ 951টা অসমীয়া লেংগুৱেজটোৰ কাৰণে আছে। আৰু এই অসমীয়াত যদি আপোনালোকে এপ্লাই অনলাইন কৰিম বুলি ভাবিছে তেতিয়াহ'লে আপোনালোকে অসমীয়া ভাষাটো স্পষ্টভাৱে আপোনালোকে জানিব লাগিব। তাৰপৰা নেক্সট বেংগলী কাৰণে আছে আপোনালোকৰ যিখিনি 143 আছে, সেই বেংগলী আপোনালোকে লেংগুৱেজটো আপোনালোকে ভালকৈ জানিব লাগিব। তাৰপৰা নেক্সট বড়ো ভাষাৰ কাৰণে আছে আপোনালোকৰ 47টা, তাৰপৰা নেক্সট হিন্দী এণ্ড ইংলিছৰ কাৰণে আছে 2টা। আপোনালোকে যদি সকলোবিলাক লেংগুৱেজ জানে তেতিয়াহ'লে আপোনালোকে সকলোকেইটাতে আপোনালোকে এপ্লাই অনলাইন কৰিব পাৰিব। এইখিনি ভেকেঞ্চি বিষয়ে গম পালে আমাৰ অসমৰ ভেকেঞ্চি বিষয়ে। আৰু এতিয়া মেইন কথাটো হ'ল, বহু বনুবান্ধীসকলে যিহেতু মোক কমেণ্ট কৰি সুধি আছে যে ইয়াৰ ছিলেকশ্যন প্ৰক্ৰিয়া কেনেকুৱা ধৰণৰ হ'ব। যিহেতু চাওক, 2017-18 চনৰ যিখিনি পদ ওলাইছিলে সেই পদবিলাকত কোনো ধৰণৰ এক্সাম বা কোনো ধৰণৰ ইণ্টাৰভিউ পতা দেখা নাই, মানে ন' এক্সাম ন' ইণ্টাৰভিউ। যিহেতু আপোনালোকৰ যিটো পাৰ্চেণ্টেজ মেট্ৰিকৰ, এইখিনি হয়তো আপোনালোকৰ মেট্ৰিক পাছৰ কাৰণেহে পদ উলিয়াইছে, যিটো আপোনালোকৰ মেট্ৰিক পাছত এটা পাৰ্চেণ্টেজ আছে, সেই পাৰ্চেণ্টেজ ধৰিহে আপোনালোকৰ ফাইনেল মেৰিট লিষ্টটো বনোৱা হ'ব। মানে আপোনালোকৰ যিটো পাৰ্চেণ্টেজ আছে, সেই পাৰ্চেণ্টেজত আপোনালোকৰ মাৰ্কটো ধৰি আপোনালোকৰ ফাইনেল মেৰিটটো বনোৱা হ'ব। মানে ইয়াত কোনো ধৰণৰ ন' এক্সাম ন' ইণ্টাৰভিউ। মানে 2017-18 চনৰ যিখিনি পদ ওলাইছিলে সেই পদবিলাক ছিলেকশ্যন প্ৰক্ৰিয়া এনেকুৱা ধৰণকৈ হৈছিলে, আপোনালোকৰ যিটো আপোনালোকৰ মেট্ৰিকৰ আধাৰত যিটো আপোনালোকৰ নম্বৰ আছে সেই নম্বৰটো চাই পিনে আপোনালোকৰ ফাইনেল মেৰিটটো মৰা হয়। চ' বনমানীসকল, যিহেতু আপোনালোকে গম পালে হয়তো আপোনালোকৰ এটা পাৰ্চেণ্টেজ বেছি লাগিব এই পদবিলাকত ছিলেকশ্যন হ'বলৈ। যদিহে আপোনালোকে ইণ্টাৰেষ্ট হয় এই পদবিলাকৰ কাৰণে তেতিয়াহ'লে আপোনালোকে অতি শীঘ্ৰে এপ্লাই অনলাইন কৰক। 2/5/2022ৰ পৰা এই পদবিলাকৰ এপ্লাই অনলাইন হৈ আছে আৰু 5/6/2022ত লৈকে আপোনালোকে এই পদবিলাকত এপ্লাই অনলাইন কৰিব পাৰিব। চ' বনমানী বিষয়ে ছিলেকশ্যন প্ৰক্ৰিয়াৰ বিষয়ে আপোনালোকে গম পালে, কিন্তু এই পদবিলাকৰ কোনো ধৰণৰ এক্সাম বা কোনো ধৰণৰ ইণ্টাৰভিউ হোৱা চান্স নাই, যিহেতু আপোনালোকৰ যিটো মেট্ৰিক পাছৰ এটা পাৰ্চেণ্টেজ আছে সেই মেট্ৰিক পাছৰ আধাৰত আপোনালোকৰ ফাইনেল মেৰিটটো মৰা হ'ব। যদিহে আপোনালোকে ভিডিঅ'টো ভাল পালে সকলো বনমানী বিকাশে আগ্ৰহ দিয়কচোন। আজিলৈ বাই, জয় হিন্দ, বনে মাতৰম, জয় অসম, ধন্যবাদ।